কিতা বৰমাই চাই কৈছে যদিও সকলোৱে কবিতা প্ৰকাশনৰ কবিয়া ভৱিষ্যত প্ৰতি স্মৃতি আৰু সৃষ্টিত অৰিহণা আগবঢ়াইছে তেওঁলোকৰ লিখনিৰে তেওঁলোকক আমি আদৰিব বিচাৰিছোঁ। মই নামবিলাক কৈ দিছোঁ। মই ইয়াৰ কিছু সংখ্যক ব্যক্তিগতভাৱে চিনি পাওঁ, কিন্তু দুই এজনক চিনি নাপাওঁ। গতিকে মই উপস্থিত অনুপস্থিত আটাইৰে মই ক্ৰম অনুসাৰে নামবিলাক কৈ দিছোঁ। এতিয়া মই দেখিছোঁ যে নলিনীসকল আছে যে তেখেত আহি পোৱা নাই, নামটো কৈ যাচিলে আপোনালোকে আহি নলিনীধৰ ভট্টাচাৰ্য তেখেত অৱশ্যে নাই, ৰাজীৱ কুমাৰ ফুকন তেখেতো নাই, অমূল্য কুমাৰ দাস তেখেত মঞ্চৰ ওচৰলৈ আহিব লাগে, অমূল্য কুমাৰ দাস তেখেতে অবলীনা শীৰ্ষক খালিখনে লিখিছে, আদৰণি জনাইছোঁ যতীন্দ্ৰ কুমাৰ বৰগোহাঁই ছাৰৰ আছে ৰূপান্তৰৰ মন্ত্ৰদাৰ কাব্য দৰ্শন কবি অমনি চক্ৰৱৰ্তীয়ে মোৰ সান্নিধ্য কিয় দান কৰোঁ কিতাপখন আমি দিছোঁ ছাৰক ইতিমধ্যে আহতৰ সময়ৰ সাক্ষৰ বুলি লিখিছে দিলীপ তালুকদাৰে। দিলীপ তালুকদাৰ দিলীপ তালুকদাৰ অৰূপকৰণীয়া কলিতা তেখেতক ব্যাখ্যা নাই অৱশ্যে অসাধাৰণভাৱে কবিতা লিখিছে। দুভাগ ৰাতি মোৰ ঘৰলৈ অহা কবিতা প্ৰেম গগৈ অনুপস্থিত, গায়ত্ৰী চক্ৰৱৰ্তী আচলতে তেখেত বহুতে নাজানে, পত্নী অমনি চক্ৰৱৰ্তী চৰকাৰ, পবিত্ৰ কুমাৰ ডেকা তেখেতকো দেখা নাই, দিনমণি শৰ্মা নাই, নহয় অদৃশ্য মন্ত্ৰী তেখেতে দিছে, জ্ঞান পূজাৰী ছোৱালীগৰাকী আমি মনোজ শৰ্মা নজনা, তেওঁ বহু প্ৰশ্নৰ উত্তৰ বিজ্ঞানৰে লৈ লিখিছে, ৰত্নেশ কুমাৰ অৱনীতা আপুনি আহি আছে, এয়া লুৎপা নানু চেলিমালে প্ৰদীপ আচাৰ্য অনুপস্থিত, নীলমোহন বৰুৱা ছাৰকো দেখা নাই, দিলীপ ফুকন তেখেতৰ জীয়ৰী আছে, কিছু সময় দিছে ৰফিকুল হুছেইন, মুকেশ ভূষণ, চন্দন চুতীয়া ভূপেন চক্ৰৱৰ্তী, পিতা ঋণ পৰমানন্দ, জিষ্ণু মেধি, ৰমানন্দ, এয়া ভূপেন বৰবৰুৱী, কবি অমনি চক্ৰৱৰ্তী এটি এয়া ভূপেন ভূষণ, হৰপ্ৰিয়া বাৰপিয়াল বৰগোহাঁই একাদশ তেখেতৰ লিখনি হৃদয়ন তপশ্ৰীৰাম দাস দাসৰ লিখনি স্মৃতি বিৰন্দিয়া, এয়া বিৰন্দিৰাম দাস শৰ্মা বৰণ নিৰুদ্দিষ্ট কবি পৰা তেখেতক দেখা নাই, প্ৰবীণ কুমাৰ নাথ প্ৰবীণ নাথ অৱনী চক্ৰৱৰ্তী জোঁৱাই তেখেতসকলৰ এখন গ্ৰুপ ফটো তোলা হ'ব, এই কিছু সময় উপস্থিত থাকি পৰিছে, আৰু এখন জনাইছে যে এই কিতাপখনৰ 125 টকা মূল্য ধাৰ্য কৰা হৈছে, কিন্তু আজি কিছু ৰেহাই মূল্যত 100 টকাত বিক্ৰী কৰা হ'ব, এয়া আয়োজক মানে প্ৰকাশন দৃষ্টি তৰফৰ পৰা জনা আৰু এই নৱবৰ্ষৰ আজি অসম সন্তান কিন্তু দিল্লীত সুপ্ৰতিষ্ঠিত চিত্ৰশিল্পী উপস্থিত হৈছে, তেখেতক আমি চিনাকি কৰি তেখেত হ'ল জিতেন হাজৰিকা, অসম সন্তান আৰু অনানুষ্ঠানিক